দেহত অমিক্রণৰ দ্রুত সংক্রমণ। এপহেকত আক্রান্ত 100ৰো অধিক লোক, 11খন ৰাজ্যলৈ বিয়পিল করোনার নতুন ভেৰিয়েণ্ট। করোনার নতুন ভেৰিয়েণ্টে আতঙ্কৰ সৃষ্টি কৰিছে দেশত। বৃদ্ধি হৈছে কোভিড-19ৰ নতুন ভেৰিয়েণ্ট অমিক্রণত আক্রান্ত রোগীর সংখ্যা। 15 দিনৰ ভিতৰতে অমিক্রণত আক্রান্তই 100ৰ ঘৰ অতিক্রম কৰিলে। 2 ডিচেম্বৰত প্রথম ধৰা পৰিছিল অমিক্রণ আক্রান্ত। চলিত মাহৰ 2 ডিচেম্বৰত কর্ণাটকৰ 2জন ব্যক্তিৰ দেহত ধৰা পৰিছিল অমিক্রণ ভেৰিয়েণ্ট। তাৰ পিছত ইখনৰ পিছত সিখন ৰাজ্যলৈ সংক্ৰমিত হৈছে অমিক্রণ। মহাৰাষ্ট্ৰত সৰ্বাধিক আক্রান্ত অমিক্রণত, দ্বিতীয়ত আছে দিল্লী, তাৰ পাছত রাজস্থান। বর্তমানলৈকে মহাৰাষ্ট্ৰত অমিক্রণত আক্রান্ত 40ৰ ঘৰ অতিক্রম কৰিছে। দিল্লীতো দ্রুতগতিত বৃদ্ধি পাইছে কোভিডৰ এই নতুন ভেৰিয়েণ্টত আক্রান্তৰ সংখ্যাই। তৃতীয়ত আছে রাজস্থান। কেৰালা, গুজৰাট, তেলেঙ্গানা, অন্ধ্ৰপ্ৰদেশ, পশ্চিমবংগতো অমিক্রণৰ সংক্রমণ। আক্রান্ত 18 মহীয়া শিশু। মহাৰাষ্ট্ৰত এটি 18 মহীয়া শিশুৰ লগতে 3 বছৰীয়া শিশুৰ দেহতো ধৰা পৰিছে অমিক্রণ। পশ্চিমবংগৰ মুর্শিদাবাদত 7 বছৰীয়া শিশুৰ দেহত প্ৰথমে ধৰা পৰে অমিক্রণ। ভ্ৰমণকাৰীৰ দেহত অমিক্রণৰ অৱস্থিতি। অমিক্রণত আক্রান্ত অধিকাংশই বিদেশ ভ্ৰমণকাৰী, যদিও এই ৰোগত ধৰা পৰা একাংশৰ কিন্তু নাই বিদেশ ভ্ৰমণৰ তথ্য। স্বদেশ ভ্ৰমণকাৰীৰ দেহত অমিক্রণৰ সংক্ৰমণক লৈ উদ্বেগ দেশৰ স্বাস্থ্য মন্ত্ৰালয়ৰ। দেশবাসীক কোভিড প্ৰটকল মানি চলাৰ লগতে প্ৰয়োজন নহলে ভ্ৰমণ পৰিহাৰ কৰাৰ আহ্বান জনাইছে স্বাস্থ্য মন্ত্ৰালয়ে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।